ছিল কারণে একটা পরিষ্কার উদ্দেশ্যে পুরো জনতার উদ্দেশ্যে আমি সমগ্র ধেমাজি ভারতীয় জনতা পার্টির কার্যকর্তার লগত লগ লাগি সমগ্র অসমৰ এটা আমি বার্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যাতে উঠি অহা প্ৰজন্মই যাতে খেলাৰ মাধ্যমে অসমখন আগুৱাই নিবৰ কাৰণে আমি এখন এটা প্ৰয়াস কৰিছোঁ সকলো যি সহযোগিতা কৰিলে ধন্যবাদ জনাইছোঁ কিমান আগবাঢ়িছে প্ৰায় এহেজাৰমান উদ্যোক্তাই মানে ভাগ লৈছে প্ৰায় এহেজাৰ প্ৰতিযোগী আমাৰ হ'ব স্থানৰ পৰা আহিছে অসমৰ বিভিন্ন আপোনাৰ যদি আমি চাওঁ অসমৰ গোলাঘাটৰ পৰা ধৰি গুৱাহাটী ৰঙিয়া মঙলদৈ ওদালগুৰিৰ পৰা ধৰি সকলো খেলুৱৈবৃন্দ আজি ইয়াত উপস্থিত হৈছে পুৰস্কাৰ কিবা দিছে পুৰস্কাৰ আপুনি আমাৰ বিশেষকৈ পুৰস্কাৰটো আমি ইমান গুৰুত্ব সহকাৰে লোৱা নাই কিন্তু আমাৰ আমি যে কিবা এটা কৰিব পাৰোঁ যে আমি সকলো যুৱ বন্ধুসকলে যাব লাগে কিবা এটা আদৰ্শ এটা উপনীত হ'ব তাৰ উদ্দেশ্যে আমি এইখিনি কৰিছোঁ আমাৰ ইয়াৰ পৰা আপোনালোকে দেখিছে গোগামখোৱা স্থানৰ ধেমাজি আপোনাৰ মেইন চাৰিআলি আমাৰ প্ৰগ্ৰেম শেষ হ'ব।